সন্দৰ্ভত কি কি আছিলে আচলতে কি কি বিভাগত আছিল চাওক দুৰ্নীতিটো যে হৈছে এই কথাটো সকলোৱে জানে আৰু চৰকাৰৰ যিটো কেকৰ যি প্ৰতিবেদন সেই প্ৰতিবেদনৰ প্ৰথমতে ওলাই পৰিছিল যে বিভিন্ন শিতানত বিভিন্ন ডিপাৰ্টমেণ্টত বহুত ধৰণৰ মানে কৰাপশ্যন হৈছিলে লাখ লাখ কোটি কোটি টকাৰ মানে কৰাপশ্যন হৈছিল তো এই গোটেই কথাবিলাক মানে পৰৱৰ্তী সময়ত ভালদৰে চোৱা হ'ল ইয়াৰ ওপৰত তদন্ত হ'ব লাগে সেইটো বিচাৰিছে অকল চৰকাৰে নহয় পাব্লিকেও বিচাৰিছে যে পাব্লিকৰ কাৰণে অহা যি টকা যোৱা 17 বছৰত যি ধৰণৰ অপব্যৱহাৰ কৰা হ'ল এই কথাবিলাকৰ ওপৰত সকলো সচেতন নাগৰিকে বিচাৰিছিল যে ইয়াৰ উচিত এটা তদন্ত হ'ব লাগে গতিকে প্ৰমোদ বড়ো নেতৃত্বাধীন যি চৰকাৰ সেই চৰকাৰৰ দিনত দেখা গ'ল যে বহুত ধৰণৰ কৰাপশ্যন কৰা হ'ল গতিকে এই হৈ যোৱা যি কৰাপশ্যন ইয়াৰ ওপৰত মানে তদন্ত এটা হ'ব লাগে বুলি বৰ্তমানৰ যি কাউঞ্চিলৰ যি চৰকাৰ সেই চৰকাৰে বিচাৰিছিল তাৰ কাৰণে মানে কাম কৰি থকা হৈছে যাতে এই কৰাপশ্যনবিলাকৰ ওপৰত যাতে উচিত এটা তদন্ত আপোনালোকৰ ফালৰ পৰা অসম চৰকাৰ আৰু ভাৰত চৰকাৰ কেনেধৰণৰ হেৰি কৰা হৈছে চাওক কথাটো হ'ল স্পষ্ট যিটো BTC চৰকাৰ নিজে এটা তদন্ত কৰিব নোৱাৰে তাত তেনেকুৱা কোনো মেকানিজিম নাই গতিকে অসম চৰকাৰ ক'ব লাগিবই ভাৰত চৰকাৰ ক'ব লাগিব যদি তদন্ত দিব লগা হয় তেতিয়াহ'লে তদন্ত কৰিব পৰা যিটো এজেঞ্চি আছে সেই এজেঞ্চি ৰাজ্য চৰকাৰৰ হাতত আছে ভাৰত চৰকাৰৰ হাতত আছে গতিকে তেওঁলোকক আমি ক'বই লাগিব তেওঁলোকক অনুৰোধ জনাবই লাগিব যে BTC যে কৰাপশ্যন হৈছে ইয়াৰ কাৰণে তদন্ত আমি ৰাজ্য চৰকাৰ বা ভাৰত চৰকাৰৰ পৰা আমি বিচাৰিছোঁ আল্টিমেট আপোনালোকে মানে চিঠি দিছে আপোনাৰ BTC চৰকাৰৰ চাওক সময়ে সময়ে সেই কথাটো উত্থাপন হৈছে কিয়নো সঁচাকৈ BTC যে কৰাপশ্যন হৈছে ইয়াৰ এটা যদি উচিত এটা তদন্ত যদি লাগে তেতিয়াহ'লে অফিচিয়েলি হ'বই লাগিব তো সেই ইয়াৰ কাৰণে কেতিয়াবা ৰাজ্য চৰকাৰ কেতিয়াবা ভাৰত চৰকাৰ কোৱা হৈছে আৰু এটা কথা বেলেগ এটা চেপ্টাৰক আপোনাৰ পৰা নিজৰ দখলত থকা ভূমিখিনি ৰক্ষা কৰিব লাগে চাওক সেই কথাটো তেখেতে ৰমাকান্ত দেউৰীয়ে কি প্ৰসংগত টানি আনি কথাটো কৈছে মই নাজানো মই দেখাও নাই কিন্তু কথাটো হ'ল কি ফৰেষ্ট ডুৱেলাৰ্ছ যিটো এক্ট ইমপ্লিমেণ্টেশ্যন হ'ল ইয়াত খিলঞ্জীয়া মানুহবিলাকক ট্ৰাইবেল মানুহবিলাকক সুকীয়াকৈ এটা আইনৰ যোগেদি মাটিৰ পাত্তা দিয়াৰ ব্যৱস্থাটো ভাৰত চৰকাৰৰ হাতত আছে তো এই এই যি মাটি দিয়াৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো অসমত লেহেমীয়া গতিৰে মানে গতিত চলি আছে যাৰ কাৰণে সময়ে সময়ে বিভিন্ন ট্ৰাইবেল সংগঠনবিলাকে বিভিন্ন দল সংগঠনে কৈ আহিছে যে ভাৰত চৰকাৰে যি ফৰেষ্ট ডুৱেলাৰ্ছ যি এক্ট ইমপ্লিমেণ্টেশ্যন কৰা হ'ল সেইটো যাতে অসমতো অতি সোনকালে যাতে এইটো বলবৎ কৰা হয় ইমপ্লিমেণ্ট কৰা হয় তাৰ কাৰণে কৈছে আমাৰ পাৰ্টিৰ ফালৰ পৰা নেশ্যনেল পাৰ্টিৰ ফালৰ পৰা সেই কথাটো কৈ আছো যে অতি সোনকালে কৰিব লাগে তো এতিয়া লাহে লাহেকৈ কৰাটো দেখিবলৈ পাইছোঁ আৰু সিদিনা মানে শোণিতপুৰ জিলাত 1300তকৈ অধিক আমাৰ ট্ৰাইবেল মানুহক মাটিৰ পাত্তা দিয়া হ'লে গতিকে অসমতো হৈ আছে নোহোৱা নহয় লাহে লাহেকৈ হ'লেও হৈ আছে কিন্তু যাতে উন্নত হয় তাৰ কাৰণে আমিও অনুৰোধ জনাইছোঁ